কবিতাৰ শিৰোনাম নদী। কবি ডক্টৰ অৱনী কুমাৰ ভাগৱতী। নদীবোৰ আৰু নদী হৈ থকা নাই, কেতিয়া শুকাই পাৰ ভাঙি কেতিয়া ক'ত বন্যা বিয়পাই কোনেও নেজানে। নদীবোৰ এতিয়া আৰু নদী হৈ থকা নাই। পথাৰখনৰ দৰে নদীৰো উজ্জীৱন ক্ষেত্ৰ থাকে অৰণ্যৰ মাজে মাজে। তাতে বৰষুণ পৰে, ৰ'দে খেলা কৰে, জিৰজিৰিকৈ নামি আহে পানী আপোন বাটেৰে, বৈ থাকে নদী। কি যে অমোঘ আকৰ্ষণ এই নদীৰ! পাৰৰ পলসুৱা মাটিয়ে তুলি ধৰে জীৱক, নিৰাপত্তাৰ এনাজৰীৰে বান্ধি থয় প্ৰাণৰো প্ৰাণক। সেয়েহে ইমান মানুহ পাৰ ভঙা নৈৰ পাৰে পাৰে, ইমান সুৰ প্ৰাণ ভৰা মানুহৰ ঘৰে ঘৰে। নদী উদাৰ মাতৃ, গছৰ দৰে সকলোকে আদৰে, নাখায়ো খুৱাই, নিপিন্ধিও পিন্ধাই, ক্ষুধাৰ্তৰ চকুলো মচে, আনৰ কাৰণে যেন সকলো সাঁচে। ঘাঁহনি বননিক আদৰি শুৱনি পাহাৰক সাৱটি নামি আহে নদী। পাৰে পাৰে পলস, পথাৰৰ শিৰলোত মাতৃৰ দৰদী পৰশ। সেই নদী আজি ৰুক্ষ, বণিকৰ আঁচোৰত অতিষ্ঠ, মেচিনে নাঙঠ কৰা পাহাৰৰ আলসুৱা ঢাল নামি আহে নদীৰে। পথাৰ উটি যায়, ভাহি যায়, কষ্টেৰে অঁকা জীৱনৰ দাপোন, পুৱতি নিশাৰ জিলমিল সপোন। নদী মানে কেৱল পানী নহয়, কেৱল পলস নহয়, শস্যও নহয়, মাটিৰ তলে ওপৰে ব্যাপ্ত নদী এক বিশাল জৈৱিক সমুদ্ৰ। নদীৰ অসুখ মানে পৃথিৱীৰ অসুখ, নদীৰ অসুখ মানে সাগৰৰ অসুখ, বতাহৰো অসুখ। এতিয়া নদী মানে সুখৰ পিছৰ, দুখৰ পিছৰ ভয়ানক অসুখ। ধন্যবাদ।